হেল্ল' মিছ চিন্ময় বৰুৱা, মিছ চিন্ময় বৰুৱা। তুমি জানানে আমাজনৰ বনজুৰ দৰেই চহৰখনত বিয়পি পৰিছিল তোমাৰ মোৰ প্ৰেমৰ কথা। তুমিতো গমেই নোপোৱা, তোমাৰ বাবে ভাল পোৱাবোৰ যে আছিল এখন পুতলাৰ খেলা। তোমাৰ মোৰ সম্পৰ্কৰ বাৰ্তাটোৱে জাপানৰ চুনামিৰ দৰে ঢৌ খেলি গৈছিল তোমাক ভাল পোৱা সকলৰ মনবোৰত। হিৰোশ্বিমা নাগাচাকিৰ দৰে ভাঙি গৈছিল সিহঁতৰ মনবোৰ। এতিয়া তোমাৰ অগচৰে চহৰখনৰ অলিয়ে গলিয়ে মুক্ত সমালোচনা হয়। তুমি হয়তো সেই খবৰ নোপোৱা। তোমাৰ উচ্চাকাংক্ষী হৃদয়ে, তোমাৰ আভিযাত্ৰিক মনে এইবোৰত খবৰ নাপায়। কাৰণ এতিয়া তুমিতো চহৰখনৰ গলিবোৰত পদলেখন নকৰা। আনকি এতিয়া তুমি চৌধুৰী খুৰাৰ দোকানৰ মমবোৰতো সপোন দেখিবলৈ এৰি দিলা। মইতো এতিয়াও অকোৱা পকোৱা নুডলছবোৰৰ মাজতে তোমাক বিচাৰি চাওঁ। লৈ চাওঁ টমেটো চচত তুমি কোৱা মিঠা মিঠা মিছা কথাৰ জ্যোতিবোৰ। মিছ চিন্ময় বৰুৱা, মিছ চিন্ময় বৰুৱা, আজি বহুদিনেই হ'ল তুমি গুচি যোৱাৰ পৰা দীঘলী পুখুৰীৰ পাৰলৈকে যোৱা হোৱা নাই। শুনিছোঁ আজিকালি তাত হেনো প্ৰেমবোৰে নগ্নতাৰ পৰিচয় পায়। নগ্নতা নগ্নতা নগ্নতা। তুমি জানানে মিছ চিন্ময় বৰুৱা, কাপোৰৰ তলত চবেই নগ্ন। কেতিয়াবা এনে লাগে কাপোৰবোৰ মাত্ৰ আভিজাত্যৰ পৰিচয় বহন কৰা একোটা চিম্বল। মিছ চিন্ময় বৰুৱা, মিছ চিন্ময় বৰুৱা, কাপোৰতে যদি মানুহ চিনিব পৰা হ'লে হয়তো আজি মোৰ হৃদয়ৰ বিষটো নাথাকিলে হয়। যদি শৰীৰৰ ভূগোলতেই প্ৰেমে পূৰ্ণতা পালে হয়, তেতিয়াহ'লে কিজানি পৃথিৱীৰ একমাত্ৰ সুখী মানুহ মই হলো হয়। শৰীৰৰ ভোগ গুচাবলৈকে জানো প্ৰেম কৰা হয়? মিছ চিন্ময় বৰুৱা, মিছ চিন্ময় বৰুৱা, মই বুজি উঠিছো। জীয়াই থাকোঁতে ফটা কামিজে প্ৰেমৰ সংজ্ঞা নিৰ্ধাৰণ কৰিব নোৱাৰে, যেনেকৈ নোৱাৰিছিল সক্ৰেটিছৰ লজিকে। মিছ চিন্ময় বৰুৱা, মিছ চিন্ময় বৰুৱা, মই বুজি উঠিছিলো তোমাৰ ভাল পোৱাৰ আবতাৰ গ্ৰীচৰ হেমলক টুপিৰ দৰে বিষাইছিলো।